কিন্তু যে মুহূর্তে লৈ অহাৰ চেষ্টা কৰিছো কিন্তু কলিয়াবৰৰ পৰা এটা ডাঙৰ খবৰ আহিছে তিনিখন কৈ যাত্ৰীবাহী বাছৰ কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰতে মুখামুখি সংঘৰ্ষ হৈছে আৰু কেইবাগৰাকীও ব্যক্তি আহত হোৱা বুলি জানিব পৰা গৈছে দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো সমগ্ৰ ঘটনা কি আৰু দুৰ্ঘটনা কিদৰে সংঘটিত হৈছে তাৰ তথ্য টাইম এইটৰ দৰ্শকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো জনাই আছো টাইম এইট বিগ ব্ৰেকিং এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাইছো কলিয়াবৰৰ কাঞ্চনজুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে য'ত তিনিখনকৈ যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষ হোৱা বুলি জানিব পৰা গৈছে তিনিখনকৈ যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষ হৈছে ভয়ংকৰ ৰূপত এই সংঘৰ্ষ হৈছে তিনিখন বাছৰ অৱস্থা এই দুৰ্ঘটনাৰ ফলত যথেষ্ট ক্ষতিগ্ৰস্ত হোৱা বুলি জানিব পৰা গৈছে আৰু কলিয়াবৰত সংঘটিত এই দুৰ্ঘটনাত 15 জনতকৈ অধিক লোক গুৰুতৰভাৱে আহত হৈছে 15 জনতকৈ অধিক লোক আহত হৈছে আহতসকলক কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ততাতৈয়াকৈ ভৰ্তি কৰা হৈছে দুৰ্ঘটনাগ্ৰস্ত বাছকেইখন হৈছে A056927 প্ৰথমখন বাছৰ নম্বৰ আমি আপোনালোকক জনাই আছোঁ দ্বিতীয়খন হৈছে A03BC9337 আৰু A01LC4600 তিনিখনকৈ বাছ দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু দুৰ্ঘটনাৰ পিছতে 37নং ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে কিয়নো এটা পথ পথৰ এটা অংশ বন্ধ কৰি দিয়া হৈছে ওৱান ৱে হৈ পৰিছে ঘটনাস্থলীত গৈ আৰক্ষী উপস্থিত হৈছে আৰু কলিয়াবৰৰ কাঞ্চনজুৰিত এই পথ দুৰ্ঘটনা সংঘটিত হৈছে আমি দৃশ্যাংশ আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছোঁ কলিয়াবৰৰ পৰা দৃশ্যাংশ আহিছে ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্যাংশ প্ৰথমখন বাছৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ যাত্ৰীবাহী বাছ এই যাত্ৰীবাহী বাছখন দুৰ্ঘটনাত পতিত হৈছে আৰু ইয়াৰ ফলত বাছখনৰ খিৰিকী পৰ্যন্ত দ্বিতীয়খন বাছ আমি এক্সক্লুচিভ বেণ্ডাল লগাই দিবলৈ PCR টিমক অনুৰোধ কৰিছোঁ দ্বিতীয়খন বাছ দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু এয়া হৈছে তৃতীয়খন বাছ তিনিখনকৈ বাছৰ মাজত সংঘৰ্ষ হৈছে কলিয়াবৰৰ এয়া ঘটনা 37নং ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে 15 জনতকৈ অধিক লোক আহত হৈছে আৰু বাছৰ যদি সন্মুখৰ অংশ চাই সম্পূৰ্ণৰূপে ভাঙি গৈছে বৈকুণ্ঠ নামৰ এই বাছখন দেখিবলৈ পোৱা গৈছে পথৰ কাষত আন এখন বাছ আছে এই তিনিখন বাছ এক ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে আৰু যথেষ্ট ক্ষতি হোৱা দেখিবলৈ পোৱা গৈছে দৃশ্য চাই অনুমান কৰিব পাৰিব এই তিনিখন বাছত যথেষ্ট সংখ্যক যাত্ৰী আছিলে এই বাছৰ সম্পূৰ্ণ সন্মুখৰ অংশ ভাঙি যোৱা পৰিলক্ষিত হৈছে কি কাৰণত কিদৰে এই দুৰ্ঘটনা সংঘটিত হ'ল বাছ তিনিখনৰ মাজত এই দুৰ্ঘটনাৰ কাৰণ কি কিয় এতিয়ালৈকে জানিব পৰা হোৱা নাই মাত্ৰ কেইটামান মুহূৰ্তৰ আগতে কলিয়াবৰৰ কাঞ্চনজুৰিত 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ দৃশ্যাংশ আমি টাইম এইটত দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্যাংশ পথৰ কাষত খুন্দা মাৰিছে এই বাছখন আৰু বাছখনৰ অৱস্থা চাওক পিছফালে যোৰহাট তেজপুৰ লিখা আছে এই বাছখন হয়তো যোৰহাটৰ পৰা তেজপুৰলৈ বাছখন গৈ আছিলে তেতিয়া এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু আন এখন বাছ তাৰ ঠিক পাছতে আন এখন বাছ আছে যাত্ৰীবাহী বাহন আৰক্ষী গৈ উপস্থিত হৈছে স্থানীয় লোক গৈ উপস্থিত হৈছে এই বাহনখনো দুৰ্ঘটনাগ্ৰস্ত হৈছে পথৰ কাষত এই বাহনখন আছে বাহনখন দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু তৃতীয়খন বাছ আমি আপোনালোকক দেখুৱাইছোঁ এয়া হৈছে তৃতীয়খন বাছো বৈকুণ্ঠ লিখি থোৱা হৈছে এই বাছখনৰ সন্মুখভাগৰ যি গ্লাছ আছে সেয়া ভাঙি গৈছে 15 জনতকৈ অধিক লোক আহত হৈছে তিনিখনকৈ যাত্ৰীবাহী বাছৰ কলিয়াবৰত এই ঘটনা সংঘটিত হৈছে SP ট্ৰেভেলছ লিখি থকা বাছখনৰ অৱস্থা চাওক পথৰ কাষত খুন্দা মাৰিছে আৰু কাঞ্চনজুৰি ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এই ঘটনা কেইবাজনো আহত হৈছে 15 জনতকৈ অধিক যাত্ৰী আহত হৈছে কিন্তু এই বাছকেইখন এইদৰে দুৰ্ঘটনা সংঘটিত হোৱাৰ কাৰণ কি সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই এক বৃহৎ দুৰ্ঘটনা মাত্ৰ কেইটামান মুহূৰ্তৰ আগতে কলিয়াবৰত সংঘটিত হৈছে কলিয়াবৰৰ কাঞ্চনজুৰিত এই ঘটনা সংঘটিত হৈছে 15 জনতকৈ অধিক লোকৰ সৃষ্টি হৈছে আৰু পথৰ দুয়োকাষে যদি চাই মুখামুখিকৈ দুখন বাছ আছে অৰ্থাৎ তীব্ৰ বেগত হয়তো বাছকেইখন আহিছিলে অভাৰটেক কৰাৰ হয়তো চেষ্টা কৰিছিলে আৰু তেতিয়াই এই ঘটনা সংঘটিত হৈছে দৃশ্যাংশ দেখুৱাইছোঁ আমি টুইণ্ডৰ সহায়তো দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম যথেষ্ট সংখ্যক আহত হৈছে আহতসকলৰ অৱস্থা চাওক কোম্পানীটোৰ ওপৰত দৃশ্যাংশ দেখুৱাইছোঁ আহতসকলক ততাতৈয়াকৈ চিকিৎসালয় লৈ যোৱা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে বাছত যাত্ৰা কৰে ইয়াত মহিলা শিশু বৃদ্ধ যথেষ্ট সংখ্যক লোক আহত হৈছে 15 জন লোক আহত হৈছে ইয়ালে 5 জনৰ অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে তিনিখনকৈ যাত্ৰীবাহী বাছৰ মাজত এই দুৰ্ঘটনা সংঘটিত হৈছে 37নং ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনাৰ ফলত কিছু যানজঁটৰ সৃষ্টি হোৱা বুলিও জানিব পৰা গৈছে কলিয়াবৰৰ পৰা এই খবৰ আহি পৰিছে কাঞ্চনজুৰিৰ সমীপৱৰ্তী অঞ্চলত এই ঘটনা সংঘটিত হৈছে একমাত্ৰ টাইম এইটে আপোনালোকক ঘটনাস্থলীৰ দৃশ্যাংশ দেখুৱাই আছে অতিকৈ এক ভয়াৱহ দুৰ্ঘটনা তিনিখন বাছত যথেষ্ট আঘাত পাইছে এই বাছখন বৈকুণ্ঠ বুলি লিখা হয় বাছখনৰ অৱস্থা চাওক গুৱাহাটী লিখি পোৱা হৈছে হয়তো গুৱাহাটীলৈ যাত্ৰা কৰিছিলে বাছখনৰ সন্মুখভাগ ভাঙি গৈছে
আনহাতে পথৰ আন কাষেও বাস আছে আৰু যথেষ্ট যানজটৰ সৃষ্টি হৈছে বাসকেইখন তিনিখনকৈ বাস দুৰ্ঘটনাত পতিত হৈছে কলিয়াবৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা সংঘটিত হৈছে কাঞ্চনজুৰি অঞ্চলৰ দৃশ্যাংক আমি আপোনালোকক দেখুৱাইছো প্ৰথম অৱস্থাত 5 জন আহত হোৱা বুলি খবৰ আহিছিল আৰু এতিয়া জানিব পৰা গৈছে 15 জন আহত হৈছে ইয়াৰে 5 জনৰ যি অৱস্থা হেয়া যথেষ্ট সংকটজনক তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু আহত অৱস্থাত তেওঁলোকক চিকিৎসালয়লৈ লৈ যোৱা হৈছে সম্পূৰ্ণ দৃশ্য আমি আপোনালোকক দেখুৱাৰ পৰা বিৰত আছো যিখিনি আমি সম্পাদিত ৰূপত সম্প্ৰচাৰ কৰিব পাৰোঁ সেই দৃশ্যহে দেখুৱাইছোঁ যথেষ্ট সংখ্যক যাত্ৰীয়ে আঘাত পোৱা বুলি জানিব পৰা গৈছে আৰু এই ঘটনা কলিয়াবৰত সংঘটিত হৈছে ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে মাত্ৰ কিছু সময়ৰ পূৰ্বে কলিয়াবৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কাঞ্চনজুৰিৰ সমীপত তিনিখনকৈ বাছৰ মাজত মুখামুখি সংঘৰ্ষ হৈছে বাছকেইখনৰ আমি নম্বৰকেইটা আপোনালোকক জনাবলৈ চেষ্টা কৰি আছোঁ যি তিনিখন বাছ দুৰ্ঘটনাত পতিত হৈছে ইতিমধ্যে জনা দেখুৱাই আছো বৈকুণ্ঠ নামৰ এখন বাছ আছে সমান্তৰালভাৱে আন দুখন বাছ আছে আৰু এই আটাইকেইখন বাছ দুৰ্ঘটনাত পতিত হৈছে আমি বাছ কেইখনৰ আৰু যদি ভিজুৱেল আছে আমি দেখুৱাই থাকিবলৈ চেষ্টা কৰিম এইখন এই বাছখনো পথৰ কাষত খুন্দা মাৰিছে সমুখ ভাগত যি গ্লাছ আছে সেয়া ভাঙি যোৱা পৰিলক্ষিত হৈছে আন এখন বাছৰ আমি দৃশ্যাংক আপোনালোকক দেখুৱাই আছিলোঁ দ্বিতীয়খন বাছ চাওক তাৰ ঠিক পিছতে আন এখন বাছ আছে সেই বাছখনো নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত থকা পাহাৰত এক প্ৰকাৰৰ খুন্দা মাৰিছে আৰু সমুখভাগ সম্পূৰ্ণৰূপে ভাঙি পৰিছে গ্লাছখন ভাঙি পৰিছে দ্বিতীয়খন বাছ আমি আপোনালোকক দেখুৱাইছোঁ আৰু তৃতীয়খন বাছ অপজিট ডাইৰেকশ্যনত আছে যিখন হালধীয়া ৰঙৰ বাছ দেখিছে এইখন অপজিট দিশত আছে প্ৰাইমা লিখি থোৱা হৈছে এই বাছখনো খুন্দা মাৰিছে দুৰ্ঘটনাত পতিত হৈছে আৰু ঘটনাস্থলীত গৈ আৰক্ষীৰ লোক উপস্থিত হৈছে মাত্ৰ কেইটামান মুহূৰ্তৰ আগতে এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে অতিকৈ এটা ব্যস্ত পথ এই পথটোত বৰ্তমান সময়ত যানজটৰ সৃষ্টি হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এই ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে দৃশ্যাংক দেখুৱাইছোঁ আহতসকলক এতিয়া চিকিৎসালয়লৈ লৈ যোৱা হৈছে এই ব্যক্তিগৰাকীয়ে যথেষ্ট আঘাত পাইছে আমি দুয়োটা উইণ্ডতে বাছৰে দৃশ্য দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ এই মুহূৰ্তত যিমান পাৰোঁ আমি বাছৰ দৃশ্যাংক দুয়োটা উইণ্ডত দেখুৱাই থাকিম এই দৃশ্য হৈছে কলিয়াবৰৰ কাঞ্চনজুৰিৰ সমীপৱৰ্তী অঞ্চলত এইদৰে দুৰ্ঘটনাত বাছ তিনিখনকৈ বাছ পতিত দুৰ্ঘটনাত পতিত হৈছে আৰু যাত্ৰীসকল আহত হৈছে আমাৰ লগত কিছু মন্তব্য আহিছে মন্তব্য দেখুৱাইছোঁ তাৰপিছতে অধিক আপডেট দিয়াৰ চেষ্টা কৰিম মানুহ কিমান ঘাইল হৈছে ঘাইল হৈছে ক'ত লৈ গ'ল চিকিৎসালয়ত লৈ গৈছে তোমালোকো আছিলে বাছত এতিয়া ক'ত যাবা ইমানখিনি ক'বলৈ নোৱাৰো চিটত এনেকুৱা শুই আছো অলপ মাত্ৰটো এনেকুৱা লগাইছো এনেকুৱা আহি এটা জাকা মাৰিছে পিছত মই অলপ নাক দি অলপ ইফাল দি ৰক্ত বাঢ়িছো ইফাল দি অলপ কাটি গৈছে পিছত মই কিমান মানুহ ঘাইল হৈছে কিমান মানুহ বৰ্তমান আমি মতে 5 জন মানে পঠাইছো মই আমাৰ পুথিৰী হস্পিটেলত এইটো মাইনৰ ইঞ্জুৰি হৈছে আৰু বাকী কেইজন চিৰিয়াছ হৈছে বুলি আমি পোৱাৰ আগত মানে হেৰি গাড়ীত পঠাই দিছোঁ জখলা বন্দৰত পঠাই দিছোঁ যিটো ৰাস্তাটো ক্ল'জ হৈ আছে কিছু বন্ধ হৈ আছে ওৱান ৱে হৈ আছে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়া বৰ্তমান আমি আছোঁ বৰ্তমান প্ৰেজেণ্ট কেৰেং মাতি দিছোঁ আমি এতিয়া এইখিনি আমি ক্ৰিয়া কৰি দিছোঁ উইথিন ওৱান আৱাৰ্ছৰ ভিতৰত আমি এইটো ৰাস্তাটো আৰু ইয়াৰ মন্তব্য দেখুৱালোঁ যানজটৰ সৃষ্টি হৈছে ওৱান ৱে হৈ আছে বাছকেইখন আঁতৰোৱাৰ প্ৰচেষ্টা বৰ্তমান সময়তো চলি আছে আপুনি যদি উজনি অসমলৈ যাত্ৰা কৰিছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কলিয়াবৰৰ সমীপৱৰ্তী অঞ্চলত কিছু সাৱধানে যাওক কিয়নো এই মুহূৰ্তত এই বাছ দুৰ্ঘটনাৰ ফলত কিছু যানজটৰ সৃষ্টি হৈছে ওৱান ৱেৰ সৃষ্টি হৈছে তিনিখনকৈ বাছ এখন বাছ নহয় তিনিখনকৈ বাছৰ এই দুৰ্ঘটনাত সংঘটিত হৈছে মুখামুখি সংঘৰ্ষ হৈছে আৰু বাছকেইখনৰ অৱস্থা চালে গম পাব যে কিদৰে যাত্ৰীসকল আহত হৈছে যথেষ্ট সংখ্যক যাত্ৰী আছিলে আৰু বৰ্তমান সময়ত লাহে লাহে সেই অঞ্চলটোৱেদি আচলতে বাহনসমূহ পাৰ কৰাই আছে আৰক্ষী গৈ বাছকেইখন তাৰ পৰা নিয়াৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে 15 জনকৈ লোক আহত হৈছে ইয়াৰে 5 জনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে দুৰ্ঘটনা কলিয়াবৰৰ কাঞ্চনজুৰিত সংঘটিত হৈছে কি কাৰণত এই দুৰ্ঘটনা সংঘটিত হ'ল বাছকেইখনে সৰু পথছোৱাতে তীব্ৰ বেগত আহিছিল নেকি বা তেওঁলোকে অভাৰটেক কৰাৰ চেষ্টা কৰিছিল এনেকুৱা বহু প্ৰশ্ন উত্থাপিত হ'ব কিন্তু এই মুহূৰ্তত আমি টাইম এটাৰ দৰ্শকক এই দৃশ্যাংক দেখুৱাইছোঁ মাত্ৰ কিছু সময় আগতে কলিয়াবৰত এই দুৰ্ঘটনা সংঘটিত হৈছে তিনিখনকৈ যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষত 15 জনতকৈ অধিক লোকৰ সৃষ্টি হৈছে আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কিছু পৰিমাণে যানজটৰ সৃষ্টি হোৱা হৈছে আহতসকলক এইদৰে চিকিৎসালয়লৈ লৈ যোৱা হৈছে ইয়াৰে কেইবাগৰাকীৰ অৱস্থা সংকটজনক কিন্তু জনতাৰ মনত বাৰে বাৰে প্ৰশ্ন থাকিব যে কিদৰে এই
অঞ্চল তো তিনিখন কই বাসর অ্যাক্সিডেন্ট হল বা দুর্ঘটনা পতিত হল যখন চালক আছিল চালকে নিয়ম মানিছিল নাই মানে তেওলোকৰ মাজত আগত জুয়ার এক প্রকারের প্রতিযোগিতা চলি আছিল যার ফলত তিনিখন কই যাত্রীবাহী বাস এইদরে দুর্ঘটনা পতিত হবলগিয়া হৈছে পুলিশে একো কোৱা নাই পেশেন্ট মেজিকক নি পঠাইছে পুলিশে যাব দিব লাগে